নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। হয় বন্ধু বান্ধৱীসকল, আজি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰত আহিছো। আপোনালোকে নিশ্চয় ভিডিঅটো চাই উপকৃত হ'ব। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰোঁ। ভিডিঅটো হ'ল বন্ধুসকল, ভুলতো কাৰো আগত এই কথাকেইটা আপোনালোকে ক'ব নালাগে। আমি এনেকুৱা কথা আলোচনা কৰিম আজি, যি কথা ভুলতো কাৰো আগত ক'ব নালাগে। আমি সকলোৱে জানো বন্ধুসকল, কেতিয়াও মিছা কথা ক'ব নালাগে, কিন্তু কেতিয়াবা সঁচা কথা ক'লেও বিপদত পৰিব পাৰে সময় সাপেক্ষে। কেতিয়াবা ভুলতে কোৱাৰ কথাৰ ফলত আপোনালোকৰ সমস্যা হোৱা দেখিবলৈ পোৱা যায়। এতিয়া জানিম আমি কি কি ক'ব নালাগে। এক নম্বৰতেই হ'ল বন্ধুসকল, কেতিয়াও আপোনালোকে পইচাৰ সঁচা কথা নক'ব। কাৰো আগত পইচাৰ সঁচা কথা ক'ব নালাগে বন্ধুসকল, কাৰণ কেতিয়াবা এই পইচাৰ কাৰণে আপোনাৰ বহুত ডাঙৰ বিপদ হ'ব পাৰে। পাৰে যদি কাকো সঁচা কথা নক'ব, কাৰণ আপুনি ধনৰ কথা যোনজন ব্যক্তি বা যোনজন লোকৰ আগত ক'ব, তেওঁৱে আপোনাক ক্ষতি কৰিব পাৰে। আৰু পইচাৰ বন্ধুসকল বেছি কথা ক'লে শত্ৰুৰো বেছি হোৱা দেখিবলৈ পোৱা যায়। দুই নম্বৰতেই বন্ধুসকল হ'ল আপোনাৰ বয়সৰ কথা কাকো নক'ব। ভুলতো সঁচা বয়স বা জন্ম তাৰিখৰ কথা ক'ব নালাগে, কাৰণ আপোনাৰ ক্ষমতাৰ কথা বুজিব পৰা যায় আৰু বহুতেই আপোনাক হানি কৰিব পাৰে। আপুনি এতিয়া মোক সুধিব পাৰে যে কিয়, কাৰণটো কি বা কি কাৰণে কৰিব, কেনেকৈ কৰিব। তেতিয়াহ'লে বন্ধুসকল ক'ম, জ্যোতিষশাস্ত্ৰৰ দ্বাৰা বহুত ক্ষতি কৰিব পাৰে আৰু এনেও বন্ধুসকল আপোনালোকক বহুত ক্ষতি কৰিব পাৰে আৰু আপোনাৰ সকলো তথ্য বিচাৰি উলিয়াব পাৰে। আজিকালি বন্ধুসকল জ্যোতিষশাস্ত্ৰৰ মতেও আপোনাক বহুত ক্ষতি কৰিব পাৰে। তাৰ বাবে আপোনালোকে বুজি পোৱাৰ ধৰণে মই এটা আপোনালোকক উদাহৰণ দি দিছোঁ। ফেচবুক, হোৱাটছআপ, এই সকলোবোৰ আপোনালোকে চলায়, কিন্তু এই সকলোবোৰতো আপোনালোকৰ জন্ম তাৰিখটো পালে ক্ষতি কৰিব পাৰে। ইয়াৰ পিছতে আহিছোঁ বন্ধুসকল আমি তিনি নম্বৰটোলৈ। আপুনি যদি কাৰোবাৰ পৰা অপমান পাইছে, তেতিয়াহ'লে সেই অপমানৰ কথা কেতিয়াও কাৰো আগত ক'ব নালাগে, কাৰণ আপুনি যদি কয় তেতিয়া বহুতেই আপোনাক সমালোচনা কৰা দেখিবলৈ পোৱা যায় আৰু খুব কম সংখ্যক লোকেহে আপোনাৰ ওচৰত আহি কথাটো সুন্দৰভাৱে বুজি পাব আৰু আপোনাকো বুজাব। কিন্তু বেছি সংখ্যক লোকেই দেখিবলৈ পোৱা যায় তেওঁৰ লগৰ লোককো কৈ আপোনালোকৰ বেছিকৈ সমালোচনা কৰা দেখিবলৈ পোৱা যায়। আৰু সেইকাৰণে বন্ধুসকল সেই কথাটো আপোনালোকে কেতিয়াও জীৱনত পাহৰিম বুলি ভাবিলেও পাহৰিব নোৱাৰিব। দুই এজনকৈ কথা ওলাই গৈ থাকিব আৰু আপোনালোকে শুনি শুনি অশান্তি হ'ব, এদিন নিজেই আপোনালোকৰ টান লগা হ'ব। হয় বন্ধুসকল, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু আমাৰ চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহৰ লগে লগে এই নতুন অধ্যায়ৰ ভিডিঅ'সমূহো আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।